বাংলাদেশত উত্তেজনা সৌদিহে খুবৰ জুই গণভৱন নামে পৰিচিত প্ৰধানমন্ত্ৰী শেখ হাসিনাৰ চৰকাৰী বাসভৱন লণ্ডভণ্ড কৰাৰ পাছত বিক্ষোভকাৰীয়ে টাৰ্গেট কৰিছে আৱামী লীগৰ নেতা কৰ্মী চূৰ্ণ বিচূৰ্ণ কৰি পেলাইছে দেশজুৰি সিঁচৰতি হৈ থকা বংগবন্ধুৰ প্ৰতিমূৰ্তি সময় বাগৰাৰ লগে লগে চীন মোকাম নোহোৱা হৈছে প্ৰতিবাদকাৰী আৰু দুষ্কৃতিকাৰী চুবুৰীয়া ৰাষ্ট্ৰখনৰ এনে অস্থিৰ সময়ত ভাৰতৰ সীমাত বি এছ এফে গঢ়ি তুলিছে কটকটীয়া নিৰাপত্তা বেষ্টনী পদত্যাগী প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাই ভাৰতত আশ্ৰয় লোৱাৰ পৰিপ্ৰেক্ষিততে বাংলা সীমান্তত কঠোৰ নজৰ দিব লগা হৈছে বি এছ এফে শ্বেখ হাসিনাৰ হেলিকপ্টাৰে ভাৰতৰ আকাশমাৰ্গত সোমোৱা মাত্ৰকে পশ্চিমবংগৰ উত্তৰ চৌব্বিছ পৰগনা আৰু সুন্দৰবন সীমান্ত পৰিদৰ্শন কৰিলে বি এছ এফৰ ডি জি দলজিৎ সিং চৌধুৰীয়ে সোমবাৰে দুপৰীয়াৰ পৰাই চীন কৰি দিয়া হৈছে ভাৰতৰ সৈতে থকা বাংলাদেশৰ সীমান্ত বন্ধ কৰি দিয়া হৈছে সকলো ট্ৰেঞ্জিট পইণ্ট তিনি নিশাই চোকা নজৰ ৰখা হৈছে বাংলাদেশৰ সীমা সীমান্তৰ নিৰাপত্তাৰ দায়িত্বত থকা বি এছ এফ জোৱানৰ হাতে হাতে তুলি দিয়া হৈছে নাইট ভিজন বাইনকুলাৰ বাংলাদেশৰ সৈতে যুক্ত হৈ থকা অসমৰ 265.5 কিলোমিটাৰ সীমান্ততো কটকটীয়া কৰা হৈছে নিৰাপত্তা ব্যৱস্থা চুবুৰীয়া ৰাষ্ট্ৰখনৰ সৈতে ত্ৰিপুৰাৰ 856 কিলোমিটাৰ মেঘালয়ৰ 443 কিলোমিটাৰ মিজোৰামৰ 318 কিলোমিটাৰ আৰু পশ্চিমবংগৰ 2217 কিলোমিটাৰ সীমান্ততো বন্ধ কৰি দিয়া হৈছে যাতায়াত কেৱল স্থলপথে নহয় নদী আৰু সমুদ্ৰ পথতো চোকা নজৰ ৰাখিছে সীমান্ত সুৰক্ষা বাহিনীয়ে বাংলাদেশৰ পৰা অস্ত্ৰধাৰী দুৰ্বৃত্তই ভাৰতত সোমাই যাতে কোনো কুটাঘাত সংঘটিত কৰিব নোৱাৰে তাৰ বাবে সষ্টম হৈ আছে বি এছ এফৰ চোৰাংচোৱা নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট বাংলাদেশত উত্তেজনা সৌদিহে খুবৰ জুই গণভৱন নামে পৰিচিত প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাৰ চৰকাৰী বাসভৱন লণ্ডভণ্ড কৰাৰ পাছত বিক্ষোভকাৰীয়ে টাৰ্গেট কৰিছে আৱামী লীগৰ নেতা কৰ্মী চূৰ্ণ বিচূৰ্ণ কৰি পেলাইছে দেশজুৰি সিঁচৰতি হৈ থকা বংগবন্ধুৰ প্ৰতিমূৰ্তি সময় বাগৰাৰ লগে লগে চীন মোকাম নোহোৱা হৈছে প্ৰতিবাদকাৰী আৰু দুষ্কৃতিকাৰী চুবুৰীয়া ৰাষ্ট্ৰখনৰ এনে অস্থিৰ সময়ত ভাৰতৰ সীমাত বি এছ এফে গঢ়ি তুলিছে কটকটীয়া নিৰাপত্তা বেষ্টনী পদত্যাগী প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাই ভাৰতত আশ্ৰয় লোৱাৰ পৰিপ্ৰেক্ষিততে বাংলা সীমান্তত কঠোৰ নজৰ দিব লগা হৈছে বি এছ এফে শ্বেখ হাসিনাৰ হেলিকপ্টাৰে ভাৰতৰ আকাশমাৰ্গত সোমোৱা মাত্ৰকে পশ্চিমবংগৰ উত্তৰ চৌব্বিছ পৰগনা আৰু সুন্দৰবন সীমান্ত পৰিদৰ্শন কৰিলে বি এছ এফৰ ডি জি দলজিৎ সিং চৌধুৰীয়ে সোমবাৰে দুপৰীয়াৰ পৰাই চীন কৰি দিয়া হৈছে ভাৰতৰ সৈতে থকা বাংলাদেশৰ সীমান্ত বন্ধ কৰি দিয়া হৈছে সকলো ট্ৰেঞ্জিট পইণ্ট তিনি নিশাই চোকা নজৰ ৰখা হৈছে বাংলাদেশৰ সীমা সীমান্তৰ নিৰাপত্তাৰ দায়িত্বত থকা বি এছ এফ জোৱানৰ হাতে হাতে তুলি দিয়া হৈছে নাইট ভিজন বাইনকুলাৰ বাংলাদেশৰ সৈতে যুক্ত হৈ থকা অসমৰ 265.5 কিলোমিটাৰ সীমান্ততো কটকটীয়া কৰা হৈছে নিৰাপত্তা ব্যৱস্থা চুবুৰীয়া ৰাষ্ট্ৰখনৰ সৈতে ত্ৰিপুৰাৰ 856 কিলোমিটাৰ মেঘালয়ৰ 443 কিলোমিটাৰ মিজোৰামৰ 318 কিলোমিটাৰ আৰু পশ্চিমবংগৰ 2217 কিলোমিটাৰ সীমান্ততো বন্ধ কৰি দিয়া হৈছে যাতায়াত কেৱল স্থলপথে নহয় নদী আৰু সমুদ্ৰ পথতো চোকা নজৰ ৰাখিছে সীমান্ত সুৰক্ষা বাহিনীয়ে বাংলাদেশৰ পৰা অস্ত্ৰধাৰী দুৰ্বৃত্তই ভাৰতত সোমাই যাতে কোনো কুটাঘাত সংঘটিত কৰিব নোৱাৰে তাৰ বাবে সষ্টম হৈ আছে বি এছ এফৰ চোৰাংচোৱা নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট